কাম কৰিব কাৰণে আগবাঢ়ে আমি তীব্ৰ ভাষাৰে তেওঁ হকাই দিছোঁ আৰু এই কাৰ্য তেওঁ গোপনে কৰি থকাৰ কাৰণে আমি শিক্ষাৰ দিছোঁ। দুই নম্বৰ কাৰ্য কি হৈছে মানে আমাৰ টপিক হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ত থকা ৰাভা আৰু মিচিং যিটো চেণ্টাৰ ফৰ লেংগুৱেজ এণ্ড কালচাৰ তাৰ অধীনত চলি আহিছিলে এই পাঠ্যক্ৰম আৰু কণ্টিনিউ কৰিব লাগিব। কোনোমতে তাক বন্ধ কৰা আমি সহ্য কৰা নহ'ব আৰু এই কাৰ্যত জড়িত যি অপশক্তি তেওঁলোক আমি সকীয়াই দিব বিচাৰিছোঁ যে তেওঁলোকে জনজাতি বিৰোধী কাৰ্যকলাপ অতি শীঘ্ৰে বন্ধ কৰিব লাগিব অন্যথা ইয়াৰ পৰিণতি বিকম হ'ব। লগতে আমি কটন বিশ্ববিদ্যালয়কো আমি সকীয়াই দিব বিচাৰিছোঁ যে হিষ্ট্ৰী ডিপাৰ্টমেণ্টক এছ টি পোষ্টটো আজিলৈকে কিয় মানে পোষ্টটো একেলগে দিয়া নাই কিহৰ স্বাৰ্থত এনেধৰণৰ জাতিগত বৈষম্য কৰি আহিছে অতি শীঘ্ৰে এই কাৰ্য বন্ধ কৰিব লাগে। আমাৰ নেক্সটটো আছিলে অসমৰ জনজাতিসকলৰ যিটো প্ৰাপ্য ট্ৰাইবেল বেকলগ 26,000 পোষ্ট এতিয়াও খালী হৈ আছে আমাক নতুন পোষ্ট নালাগে যিটো আছে এইখিনিকে সোনকালে অতি শীঘ্ৰে ফিল আপ কৰক কাৰণ এতিয়া ইলেকশ্যন আহি আছে এই পোষ্টটো যাতে এপাৰ্টেণ্টলি আকৌ আমাক মানে আগুৱাই পাৰিব নালাগে সময় অনুসৰি মানে উচিত যোগ্য প্ৰাৰ্থীজনক অতি শীঘ্ৰে এডভাৰ্টাইজমেণ্ট দি পিনি আমাৰ যিখিনি আমাৰ ট্ৰাইবেল বেকলগ আছে পূৰণ কৰিব লাগিব। আৰু আমাৰ CBSEলৈ আমি এটা অনুৰোধ আছে যিসকল ছাত্ৰ ছাত্ৰী এতিয়া কম্পাৰ্টমেণ্টেল ফেইল হৈ আছে তেওঁলোকক ইফালে অসম হাইস্কুলৰ সংকেত শিক্ষক সন্থাই